মই রিয়েলাইজ কৰিছো ভুল মানুহৰ হয় মই ভুল কৰিছো আৰু এটা টাইমক মাফ নকৰে কিন্তু কি মই তাক সঁচাকৈ ভাল পাওঁ ভাল পোৱা অঁ পাওঁ ইমান কম বয়সতে তাই সিমানখিনি দেখিলে এতিয়া দেখিলে ভাবিলে মোৰ দুখেই লাগে নিজৰ ছোৱালীজনীক টিভিত তেনেকুৱা এটা অৱস্থাত দেখি মই খঙত ক'ব নোৱাৰা হৈ গৈছিলোঁ